Hello, good morning. আমি ইন্ডিয়া ভুটান বর্ডার পালো নমুনা ये हमारा नमूना Oh my god কেমন মই আছো এটা কুয়ার ভিতৰত ওয়াটারফল चलिए शुरू करते हैं हेलो गुड मर्निंग সকলোকে ওয়েলকাম জনাইছো আমাৰ এটা নতুন এটা ভিডিঅ' লৈ আজি আপোনালোকক ধুনীয়া ধুনীয়া ভিউ দেখাম বুলি আহিছো আৰু ধুনীয়া জায়গা দাৰাগাঁও সকলে জানে গৰমৰ দিনত এটা ধুনীয়া প্লেস হয় তাতে ফুৰিব যাব পাৰে আপোনালোকে যাব পাৰে আজি টুপিও তো আজি আমি দাৰাগাঁও যাব ওলাইছোঁ লগতে আমাৰ এনচিচি ফেমিলি যাব লগত আৰু আমি তাত এটা থিম লৈ যাম মানে দাৰাগাঁও পিকনিক স্পটত আমি এটা ক্লিনলিনেছ মানে জেগাখিনি চাফ চিকুণতো আমি বজাই ৰখাৰ কাৰণে আমি ক্লিনলিনেছ ইন দাৰাগাঁও পিকনিক স্পট আমি এটা থিম লৈ কিনে যাব ওলাইছোঁ আমাৰ এনচিচি आज हम लोग कहाँ जा रहे हैं হেল্ল' গাইজ আমি সকলো ৰেডি হৈছে যাবলৈ সকলো ৰেডি হৈছে मजा आया আমাৰ গাড়ী আহি পাইছে মাত্ৰ লাইভ আহি পাইছে আমি ভিডিঅ' কৰি থাকা দে ভিডিঅ' কৰি থাকোঁতে লাইভ গাড়ী বেছি একদম হলি মলি গাইজ आज सब लोग चुप हो गया सिलसिले हुए दीवानी है सरताज हिमालय सदियों से हमने उसको अपने खून से पाला है भारत माता के हंसते हुए गालों में কেচিত আমি কিবা বজাৰ কৰিলোঁ তাতে কিবা খোৱাৰ কাৰণে আছে আমাৰ বস্তু আৰু কিবা ল'ম আমি 100 ন ললি না সকলো বজাৰ চজাৰ কৰি এতিয়া আমাৰ গাড়ীত উঠা যাই আছোঁ আমি এয়া বিশাল এয়া তৰালি এয়া বৰষা এয়া তুলিকা এয়া ৱাচিম এয়া হিমা এয়া আমাৰ ৰাহুল এয়া সুবঞ্জিত এয়া দস্তি আমাৰ ৰাহুল ৰবি দাস এয়া আমাৰ হেমব্ৰম मम्मी दारागांव কিমানকে ভাড়া 60 টাকা Give me some sunshine, give me some rain, give me another chance. I wanna grow up once again. बहुत तेज हो रहा है Hi guys, আমি ফাইনালি আহি পালো দাৰাগাঁও পিকনিক স্পট ফাইনালি আহি পালো আমি ধুনীয়া ধুনীয়া ভিউ দেখাম আজি আমি দাৰাগাঁৱত আহিছোঁ যদিও এটা ধুনীয়া এটা থিম লৈ আহিছোঁ যাতে এনে ফুৰিব নহয় যাতে কিবা এটা ভাল হয় ধুনীয়া পৰিৱেশ কেনে বিউটিফুল গা ধুব লাগছে একদম মানে dance कर इंटरनेशनल माल ला के बैठा সকলো সাফাই কাম কৰি কেনে জমা কৰিছে সাফাই কেনে বৰ্মা কলেজ ভাৰত মাতা কি পেলাই দিছোঁ যিমান লেতেৰা হৈছিল চাফা কৰিলোঁ বৰ্মা কলেজ এনচিচিৰ পৰা খুবেই ভাল লাগিল আমি বৰ্তমান ব্ৰেকফাষ্ট কৰিলোঁ এতিয়া আমি গা ধুব যাম ৰেডি হৈছোঁ গা ধোৱাৰ কাৰণে আহি থাকক অলপ বম ঠাণ্ডা
বৰ্তমান মই আছো এটা কুৱাৰ ভিতৰত আৰু আমাৰ লগত আছো बहुत मजा आ रहा है अभी और अभी तो रुको क्लाइमैक्स अभी बाकी है। हेलो गाइस এতিয়া আমাৰ গা ধোৱা হ'ল এটা ধুনীয়া পৰিৱেশত আজি এটা ধুনীয়া দিনত আমি আহিছোঁ আজি এটা ধুনীয়া থিম লৈছে আপোনালোকে যেনেকৈ ভিডিঅ'ত দেখা পাইছে দাৰাগাঁও পিকনিক স্পটটো আমাৰ ক্লিনিংনেছ এটা থিম আছিল তো গোটেই কামখিনি কৰা হ'ল নেক্সট মেইন বস্তু আপোনালোকে চাব পাৰে ইয়াৰ যিটো ক্লাইমেট হয় ইয়াৰ যিটো ভিউ এইটো ধুনীয়া ভিউ বুলি ক'ব লাগিব কাৰণ মই এই গৰমৰ দিনত এনেকুৱা ধুনীয়া জেগা হয় আপোনালোকে আহিব পাৰে দাৰাগাঁও পিকনিক স্পট এয়া কি What a view! Oh my God! বৰ্তমান আমি গা চা ধুই আহি কিবা এটা খাবলৈ গৈ আছোঁ এতিয়া আমি গৈ আছোঁ ক'ত ট্ৰেকিং কৰিবলৈ আপোনালোকে চাই থাকক আমি ইণ্ডিয়া ভূটান বৰ্ডাৰ পালোঁ এতিয়া আমি ডেঞ্জাৰ জেগাত যাই আছোঁ ইয়াত বহি আমি কিবা এটা খালোঁ কেনে লাগিল কেনে মজা way to home এতিয়া আমি ঘৰৰ ফালে গৈ আছো আৰু ইয়াৰ ৰাস্তাবোৰ বহুত ধুনীয়া হয় বৰ্তমান আমি দাৰাগাঁৱৰ পৰা আহি নিকাচি পালোঁ ইয়াত কিবা এটা খাই লওঁ আমাৰ অৰ্ডাৰ হৈ গ'ল খাই লৈ টেংকি ফুল এতিয়া আমি যাব আছোঁ ঘৰত বম জ্বালা ধৰিছে বম ফাইনেলি আমি বৰমা আহি পালোঁ দাৰাগাঁৱৰ পৰা আমি আছে দুই এটাকে বাই বাই গাইজ যদি ভিডিঅ'টো চাই ভাল লাগিছে লাইক কমেণ্ট আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিব থেংক ইউ ফৰ ৱাচিং